الله إليه. وهو দাদা আপুনি অলপ ফ্ৰেছ হৈ যাওক, মই গধূলি আহি আছো। ঠিক আছে যোৱা। স্যার গুড মৰ্ণিং। ভালে কৰিলে মোক ইয়াত মাতি, থানাতো আৰু চব কথা পাতিব নোৱাৰি। শুনক, আমাৰ হাতত এটা ডাঙৰ কাম আহি পৰিছে, গতিকে আপোনালোকৰ গোটেইকেইজনৰে সহযোগ লাগিব।
ঘৰত কোনোবা আছেনে? কওকচোন কাক বিচাৰিছে? লাকি আছেনে? কিবা কাম আছিল নেকি? সি ঘৰত নাই। আহকচোন বহক। কওকচোন ছাৰ কি কাম আছিল? লাকি ক'ত আছে? সি ঘৰত নাই। কিবা কাম আছিল নেকি ছাৰ? বহুত ডাঙৰ কাম আছিল, তাক লাগিছিল। যোৱাকালি সি ঘৰতে নাহিল ছাৰ। আপুনি কি হয় তাৰ? মই তাৰ বায়েক। চাওক, মই যি সুধো চব কথা খুলি ক'ব প্লিজ। কি ক'ম ছাৰ আপোনালোকক, ঘৰৰ একমাত্ৰ ল'ৰা বুলি মা দেউতাই তাক বহুত মৰমত ডাঙৰ দীঘল কৰিছিল। সেয়াই পাপৰ ফল পাইছো চাগে। কোন আছে ভিতৰত? মোৰ দেউতা ছাৰ। সকলোৰে মৰমৰ আছিল সি। মা দেউতাই তাক যি লাগে তাকেই দিছিল, কিন্তু নিয়তিয়ে যে আমাক এনেকুৱা দিন দেখাব সপোনতো ভবা নাছিলো। নিজৰ দেউতাকক মাৰি ভৰি ভাঙিলে, মোকো মাৰিলে সি, কেৱল টকাৰ বাবে, নিচাৰ বাবে। তাৰ এইবোৰ সহ্য কৰিব নোৱাৰি মা এই পৃথিৱীৰ পৰা গুচি গল। তথাপিও সি বুজি নাপালে। দেউতাই চাকৰিৰ পৰা ৰিটায়াৰ হোৱা 3 বছৰে হল, কিন্তু সকলো শেষ কৰি পেলালে। টকা পইচাও শেষ কৰিলে সি, ঘৰৰ সকলো বস্তু বিক্ৰী কৰি শেষ কৰিলে। আমি দিয়া মৰমৰ বিনিময় এয়াই দিলে সি। ঠিক আছে বাৰু, হ'ব বাইদেউ, আমি এতিয়া আহো, পিছত কিবা দৰকাৰ হ'লে আমি আকৌ আহিম। হ'ব ছাৰ। কি হল আজি? কি তোমাৰ মনত আছেনে? কিনো ভালকৈ কোৱা, তোমাক লগ পোৱা কিমান দিন হল, মনত আছেনে নাই? ওহো, সৰি সৰি বুদ্ধু, আজি আমাৰ ভাল পোৱা 1 বছৰ হল, আৰু তুমি তোমাৰ নিজৰ বাৰ্থডেটোও পাহৰি যোৱা নে? বলা কথা। সেউজীয়া মনত তোৰে এখন চিলা, হেপাহৰে ৰঙীন ফুটা, বুটা বচা চাদৰৰ সতে তুমি ধুনীয়া। সেউজীয়া মনত তোৰে এখন চিলা, হেপাহৰে ৰঙীন ফুটা, বুটা বচা চাদৰৰ সতে তুমি ধুনীয়া। লাজু পিছাৱনি হৰিণি নয়নি মৰমৰে চেনেহি, গছে বনে পাতে হব যে কুঁৱৰি আমাৰে ধৰণি। লাজু পিছাৱনি হৰিণি নয়নি মৰমৰে চেনেহি, গছে বনে পাতে হব যে কুঁৱৰি আমাৰে ধৰণি। জোনাকি হাও মই তোমার।
নাই দাদা, সদায় হাঁহি ধেমালি কৰিয়ে থাকে। সৰু সৰু কথা মোক শ্বেয়াৰ কৰে, কিন্তু সিদিনা কি হ'ল গমেই নাপালোঁ। তুমি এতিয়া ইয়াতে ইমান সময় ৰ'ব নালাগে, তুমি ঘৰলৈ যোৱা। ইয়াতে থাকিলে তুমিও বেমাৰী হৈ যাবা। থাকো নেকি দাদা? নাই নালাগে, তুমি এতিয়া ঘৰলৈ যোৱা, লাগিলে মই তোমাক ফোন কৰি মাতি দিম। আপোনালোকে গম পাইছে তেখেত ধুব ইণ্ডিয়ান আৰ্মিত কাম কৰে, এইটো এটা বৃহৎ ডাঙৰ গেং। বহুতবাৰ ধৰিলোঁ ইহঁতক, বহুত পিটিলোঁ, বহুতবাৰ লকবত ভৰালোঁ। ছোৱালী বোৱাৰী বুঢ়া বুঢ়ী কোনো শান্তিত থাকিব পৰা নাই ইহঁতৰ উৎপাতত। চিলনৈ চুৰৰ পৰা আদি কৰি সকলো গুণ আছে ইহঁতক। বহুতবাৰ থানাত সোমালোঁ ইহঁতক, কিন্তু কোনো লাভ নাই। সত্য আৰু দেনীৰ আশীৰ্বাদত আজি সিহঁতে গোটেই মুকলি আকাশৰ তলত। আরে সিয়েতো মেন, ড্রাগ নকল ফোন মাটি বাড়ির দালালি ছোৱালী বিহা গোটেই গুণ আছে ইহঁত। যা ক্রাইম করে একো এভিডেন্স আজিকালে নিশ্চয় যোৱা নাই, আর সেই কারণে তাক ধরিব পৰা নাই। সমাজের মাজত সি বহুত ভদ্র মানুহ হয়ে চলি থাকে। ডেনি আর সেই লড়াবোৰক তার এজেন্ট হিসাবত রাখে। ডেনি তার রাইট হ্যান্ড, ডেনি তাক খুব বিশ্বাস করে আর তার বিশ্বাসতে সব কাম চলি থাকে। ধ্রুবরা, গোটাই গুড়িটিও বালি পেলাব লাগবে ইহঁতর, নহলে ইহঁতর উৎপাত কম নহয়। আমি পারিম এই গেমটি শেষ করবর কারণে, মাত্র আপনার সবরে সহযোগ লাগিব। মন গলে মুরগা খোলে আহিবা এদিন কলে, কি দরে খাম কি দরে হো চাই যাবা আহিনি রবে। স্বপ্ন যত নাই জীবন নাই, আছে মাথো নিরাখার ধুয়া। ওই ধেমালি বৌ দল, মোক কোনে থব যাবি এতিয়া? যা আমি মোৰ চিংগাল তই চিঙিলি, আৰু এতিয়া মই থব যাম। এতিয়া কোনে ভাল কৰিব, ভাল কৰিবি? আৰু শুন ভাইটি, বেছি ৰাতিলৈ ঘূৰি ঘূৰি নাথাকিবি, আজিকালি দিনকাল ভাল নহয়। এনেইনো ক'ত ঘূৰি থাকো, প্ৰগ্ৰেছন থাকিলে অলপ দেৰি হয় আৰু। এনেই ৰাতি ঘূৰি নুফুৰে বাৰু, তুমি ৰাতিলে সেই ৰাতি দুটা বজাতো ওলাই যায়। দাদা ক'লক
দে ইয়াক। কি কৰিছ তহঁতে এইবোৰ? মা দেউতাৰ লগত মারপিট করে দিন টকাত করে তহঁতে কি উন্নতি করেছ? তহঁতর উৎপাতত আজিকালি রাস্তাত মানুহ ওলাব নোৱাৰে। আর মোর ভাইটির কি দোষ আছিল তহঁতে যে এনেকুৱা কৰিলি মোৰ ভাইটির লগত? ভালে ভালে সুধিছো মই, তহঁতৰ নিচিনা গুণ্ডা বহুত ঠাণ্ডা কৰিছো। মই যি কৈছো ভালে ভালে সব কথা খুলি কৈ দে, নহলে আজি তহঁতৰ শেষ দিন হব। নাজানো স্যার, আমাক যাবলৈ দিয়ক, আমার কোনো দোষ নাই। প্লিজ স্যার, আমাক যাবলৈ দিয়ক, আমার কোনো ভুল নাই। আমাক নামারিব স্যার। তহঁতর গাত ন মারিব কারণে মাংস আছে নাকি? মা কাটি কুটি সিহঁতর গাত দেওয়ার পিলে তোর মাংস ওলাব কি জানি? আৰু 25 তারিখে রাতে কি হয়েছিল সঁচা কথা ক। ওইন দিনা ধরে সিদিন আমি একটা গেম খেলিবলৈ লৈছিল, আমার হাতত টাকা কম আছিল, আমিও কিবা শিকাৰ পাম বুলি ৰৈ আছিলোঁ। বাইক লৈ আহি থকা ল'ৰা এজন, ৰখি যা, তোক লাকিয়ে মাতিছে যো। কোন লাকি? এয়া লাকি ৰৈ আছে তাত। এয়া শিকার। তোর পকেটত কি আছে দে? বহুত ভোক লাগিছে। তহঁতে কি এনেকৈ ৰাস্তাত দাদাগিৰিত কব বুলি ভাবিছ নেকি? কি বুলি ভাবিছ বে? ইমান সহজ নহয়, ভট্ট ছায়াটো দেখা নাপাব। দম আছে যদি হাত খুলি দে। তই তো বাঁচিব নোৱাৰিবি। কোনোবাই মাৰে নেকি ইমান?
যদি রাতিপুৱাৰ ভিতৰত মালখিনি নাপাওঁ তোৰ কেলা দিগদাৰ আছে। যদি ৰাতিপুৱা ন বজাৰ ভিতৰত মাল নাপাওঁ আৰু কেলা ডেনি বট মৰি আছে কেলা। আপুনি চাকৰি জীৱনতো ইমান টকা খটিব নোৱাৰে, আপোনাক মই যিমান টকা দিম মাথো এবাৰ কওক আপোনাক কিমান লাগে টকা? কি টকা? তোৰ এই বৃহৎ সম্পত্তি এতিয়া সিল কৰা হৈ গৈছে, তইতো এতিয়া এটা বৃহৎ জিৰো, বুজিছ? কি কৰিছে এইবোৰ? বিৰাজ, ল'ৰা কেইজনক লৈ যাব লাগিব, তুমি আহিবাচোন। ছাৰ, গুড মৰ্ণিং। মৰ্ণিং মৰ্ণিং। আচ্ছা, ল'ৰা কেইজনক বিশেষ ঠাইত লৈ যোৱা হ'ব, আপুনি অকণমান চাই দিব। ঠিক আছে ধ্ৰুৱ, মই আপোনাৰ লগত সদায় আছো। থেংক ইউ, মষ্ট ৱেলকাম। ভাল পাইছেনে ভাইজি? কুহি, তুমি ইয়াৰ লগতে থাকিবা, মই যিমান পাৰোঁ সোনকালে আহিম। অহাকালি মোৰ জইনিং আছে। আৰু শুন ভাইটি, তই ইয়াৰ পৰা গৈ যি টি গৈ ঘূৰি ফুৰি নাথাকিবি। আচ্ছা, মই যিমান পাৰোঁ সোনকালে আহিম, ঠিক আছে? হ'ব দাদা।